Hey yo, what is up guys? কি খবৰ আপোনালোক আহা যাওক সকলোৰে ভাল মোৰ নাম অজয় চৌধুৰী আপোনালোক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল Wevloggers সো গাইস আজি মানে অলপ ঘূৰি আহো আৰু যেটো আজি অলপ ফ্ৰী হৈ আছো মানে দিনটো আৰু ব্লগ দিব পৰা নাই সো এই দাদা এটা লগত অলপ মানে ঘূৰি আহো ক'ব পৰা বাইক ৰাইড সৰু চাই সো এনে অলপ ব্লগ এটা দি দিও বুলি ভাবিলো যেটো গৈ আছো আৰু লগতে এটা ট্ৰিপ আহি আছে এটা ডাঙৰ সিৰিজ আৰু আহি আছে সো কম ভিডিও লাষ্টত কৈ দিম কি ট্ৰিপ ক'ত যাম সো এন্ডলৈকে চাই থাকা ভিডিওটো So guys, বৰ্তমান আহি পাইছো ধীৰবিলত আৰু এয়া চাওক কি ধুনীয়া প্লেসটো তামাম বটা মাৰি আছে আপোনালোকে অলপ অলপ গম পাই আছে ভিডিওত আৰু এই যে পাহাৰ বিলাক দেখিছে তাতে হয় প্যাৰাগ্লাইডিং সেটা উলালো তারপরা ঘৰত গৈ আছো বাট মেইন এটা কেছ হৈ গ'ল আমাৰ বাইকখনত তেল নাই আৰু বৰ্তমান আমাৰ লগত So guys, ঘুৰি এটা ঘৰত আহিলো আৰু আজি হয় নেক্সট ডে আৰু আজি মানে আমাৰ বঙাইত আহি আছে দীপলিনা বা সো এতিয়া অলপ ওলাই যাও মানে দীপলিনা বা অলপ মাত দিয়ে অলপ সো একেবাৰে তাতে গৈ লগ পাম দিয়ক আৰু ট্ৰিপৰ কথা ইয়াৰ পিছতে এনাউন্স কৰি আছো আৰু এইটো ভিডিও বেছি লং নহয় একচুয়ালি সৰুকে এটা ভিডিও বনাই দিলো আৰু সো চাই থাকক সো ফাইনালি আমাৰ মাজত আহি আছে দীপলিনা বা সো বা বঙাইত আহি কেনেকুৱা লাগিল ভালে লাগিছে সদায় ভাল লাগে আৰু আজি মানে কিবা ক'ব ফাংচনত আহি আজি বঙাইগাঁও কলেজৰ ৰাজবংশী ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা নৱাগত আদৰণি দিবলৈ আহিছোঁ ভাল লাগিছে পাটানি পিন্ধি আছোঁ আৰু চবকে লগ পাই খুব ভাল পাইছোঁ থ্যাংক ইউ সো মাচ So guys, আহিলো মানে প্ৰগ্ৰামৰ পৰা আৰু এতিয়াহে মেইন কথাটো এনাউন্স কৰিম যে কি ট্ৰিপ কেনেকুৱা ট্ৰিপ সো বি ৰেডি বিকজ বহুত এটা ধামাকেদাৰ ট্ৰিপ আহি আছে কৈ আছো অলপ পিছত সো ৰেডি নে গাইজ এতিয়া এনাউন্স কৰিম মানে কি ট্ৰিপ ক'ত গৈ আছো ৰেডি অন দ্য কাউণ্ট অফ 3 2 1 গৈ আছো কেদাৰনাথ Yes guys, গৈ আছো কেদাৰনাথ সো
ক'লে মানে কিবা এটা ভাল লাগি যায় আৰু যে কেদাৰনাথ মিনছ ড্ৰিম প্লেচ ড্ৰিম ট্ৰিপ ড্ৰিম চিৰিজ চব হ'ব বহুত ভাল লাগি আছে কেদাৰনাথ গৈ আছোঁ হেল্ল' অসম ফেমিলিৰ লগত কোন ক'ত যাম সেইটো আপোনালোকে যেতিয়া ভিডিঅ'বিলাক চাব তেতিয়াহে গম পাব চ' য়েছ বি ৰেডি গাইজ কেদাৰনাথ ট্ৰিপৰ কাৰণে একদম খাতাৰনাক হ'ব চ' আশা কৰিছোঁ আপোনালোকে বহুত মৰম ছাপৰ্ট বহুত দিব আৰু আমি অবভিয়াছলি বহুত ৰেডি হৈছোঁ বেছি দিন নাই আৰু হাতত কেইদিনমানে আছে চ' তাৰ কাৰণে যোৱাৰ আগে আগে ভিডিঅ'টো দি দিলোঁ আমি 29 তাৰিখে গৈ আছোঁ ৰাতিপুৱা ট্ৰেইনত চ' এতিয়া লাহে ধীৰে আৰু পেকিংবিলাকো কৰিব লাগে চ' এইটোৱে আমাৰ ট্ৰিপ ৰেডি হৈ যাওক কাৰণ এটা ড্ৰিম প্লেচত গৈ আছোঁ বহুত ইচ্ছা আছিল যোৱাৰ কেতিয়াও মানে ভবা নাছিলোঁ এনেকৈ হঠাৎ প্লেনিং হৈ যাব এনেকৈ হঠাৎ ওলাই যাম চ' গাইজ বি ৰেডি ফৰ দ্য নিউ ট্ৰিপ আৰু আশা কৰিছোঁ আপোনালোকে বহুত মৰম ছাপৰ্ট বহুত দিব বহুত বেছি যেনেকৈ মোক আছাম ৰাইডত যেনেকৈ ছাপৰ্ট কৰিছে তাতকৈ ডাবল মৰম ছাপৰ্ট লাগিব কিন্তু এইবাৰ বিকজ কৈ আছোঁ কেদাৰনাথ আৰু আপোনালোকে চিৰিজবিলাক পাই থাকিব ভিডিঅ'ৰ ডেইলি ব্লগ দিব চেষ্টা কৰি থাকিম চ' আপোনালোকে মৰম ছাপৰ্টখিনি দি থাকিব চ' এইখিনি আছিল আৰু এই ভিডিঅ'টো লং নকৰোঁ এনেও বহুত শ্বৰ্ট ভিডিঅ'ই বনাইছোঁ চ' যদি আজি এই ভিডিঅ' ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি দিব এতিয়া নেক্সট ভিডিঅ'ত লগ পাই আছোঁ